নমস্কাৰ, পি এম কিষাণৰ আপোনালোকে যি টকা লাভ কৰে আপোনালোকৰ বাবে ভাল খবৰ, কিয়নো এই মাহতে আপোনালোকে পি এম কিষাণৰ টকা লাভ কৰিবলৈ সক্ষম হব। যিটো আপোনালোকৰ 11 নম্বৰ ইনষ্টলমেণ্ট আছে, 11 নম্বৰ যিটো কিস্তি আপোনালোকে এই মাহতে লাভ কৰিব। বন্ধুসকল, তাৰ আগতে আপোনালোকে আপোনাৰ নামটো লিষ্টত আছে নাই চেক কৰিব লাগিব। লিষ্টত যদি নাম নাই তেতিয়াহে কিন্তু আপোনালোকে পি এম কিষাণৰ 11 নম্বৰ ইনষ্টলমেণ্ট লাভ নকৰে, কিয়নো বহুতে ইয়াৰ আগত যিকেইটা কিস্তি আছিল কেইটামান কিস্তি লাভ কৰিলে, বাকী কিস্তিসমূহ লাভ কৰা নাই। 9, 10 তেনেকুৱা ধৰণৰ কিস্তিসমূহ লাভ কৰা নাই। কিন্তু এতিয়া আপোনালোকৰ যিটো 11 নম্বৰ ইনষ্টলমেণ্ট আহিব লগা আছে, সেই 11 নম্বৰ ইনষ্টলমেণ্টটো আপুনি লাভ কৰিব নাই সেই সম্পৰ্কে জানিবলৈ হলে আপোনালোকে চেক কৰিব লাগিব। কেনেদৰে চেক কৰিব, লিষ্টটো ক'ত পাব, কেনেদৰে কি প্ৰচেছত আপোনাৰ মোবাইলটোৰ জৰিয়তে চেক কৰিব পাৰিব, গোটেইখিনি কথা লৈ আজি আমি আপোনালোকৰ মাজলৈ আহিছো। আপোনালোকক আজি গোটেইখিনি কথা আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে দেখাই দিম। আপোনালোকে চাই থাকক, ভিডিঅ'ৰ জৰিয়তে আপোনালোকে জানিব পাৰিব কেনেদৰে আপোনালোকে চেক কৰিব পাৰিব আপোনাৰ নামটো আছে নে নাই। আপোনাৰ যদি নামটো আছে তেতিয়াহ'লে আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকে এই মাহতেই পি এম কিষাণৰ যিটো 2022 চনৰ প্ৰথম কিস্তি আৰু আপোনালোকৰ টোটেল মিলাই 11 নম্বৰ কিস্তিটো আপোনালোকে এই মাহতেই লাভ কৰিব। এই সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা জনাই দিছে। আৰু বন্ধুসকল, আপোনালোকৰ ই কে আছে সম্পৰ্কটো গুৰুত্বপূৰ্ণ খবৰ দিম এই ভিডিঅ'ৰ জৰিয়তে। আপোনালোকে চাই থাকক, আপোনালোকে এই ভিডিঅ' যদি চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। নমস্কাৰ, মই পলাক জ্যোতি। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে পলাক জ্যোতি মিক্স ইউটিউব চেনেল। আপোনালোক যদি আমাৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাই থাকিব। আৰু যদি আপোনালোকে আমাৰ ব্লগসমূহ চাব বিচাৰে তেতিয়াহ'লে ব্লগসমূহটো চাবৰ বাবে আমি এটা এক্সট্ৰা চেনেল খুলি থোৱা আছে, ব্লগ চেনেল যিটো প্লাছ ব্লগ বুলি আছে। আপোনালোকে এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত যাব, ডেছক্ৰিপশ্যনত গৈ এটা লিংক পাব, সেই লিংক ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ব্লগ চেনেলটোলৈ গুচি যাব আৰু আমাৰ মজা মজা ব্লগসমূহ চাব পাৰে। যদি ভাল পায় ব্লগসমূহ চাই তেতিয়াহ'লে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। বন্ধুসকল, আজি আপোনালোকক পি এম কিষাণৰ কথা ক'বলৈ আহিছো, পি এম কিষাণৰ লিষ্টটো কেনেদৰে চেক কৰিব পাৰিব এই সম্পৰ্কত ক'বলৈ আহিছো। পলম নকৰো, ডাইৰেক্ট আপোনালোকক গোটেইখিনি কথা ভালদৰে বুজাই দিওঁ, দেখাই দিওঁ আপোনালোকে চাই। ঠিকেই, কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন। কৃষকৰ একাউণ্টত যিসকল পি এম কিষাণৰ টকা লাভ কৰে সেইসকলৰ একাউণ্টতে সকলো কৃষক, অসমৰ সকলো বহুত কৃষক আছে, কিন্তু গোটেইখিনি কৃষকে পি এম কিষাণৰ টকা লাভ নকৰে। যিসকলে পি এম কিষাণৰ টকা লাভ কৰে সেইসকলৰ একাউণ্টত সোমাব চৰকাৰী ধন, মানে পি এম কিষাণৰ যিটো 2000 টকা সোমাব লগা আছে 11 নম্বৰ ইনষ্টলমেণ্টটো, আপোনালোকে এই মন্ত্ৰতে পাবলৈ গৈ আছে সেই 11 নম্বৰ ইনষ্টলমেণ্টটো। কৃষকৰ একাউণ্টত সোমাব 2000 টকা, কৃষকৰ একাউণ্টত 2000 টকা সোমাব। আপোনালোকে জানেই পি এম কিষাণৰ প্ৰতিটো কিস্তিত 2000 টকা লাভ কৰে, 3টা কিস্তি লাভ কৰে, 6000 টকা লাভ কৰে, আৰু আপোনালোকৰ 11 নম্বৰ কিস্তিটো সেই 2000 টকাটো এই মাহতে আপোনালোকে লাভ কৰিব গৈ আছে। আপোনালোকৰ একাউণ্টত ডাইৰেক্ট সকলোৱে একাউণ্টত পোনপটীয়াভাৱে একেটা সময়তে একেটা দিনতে একদম সকলোৱে একাউণ্টলৈ গুচি যাব 2000টকা। চলিত মাহতে পি এম কিষাণৰ 1ম কিস্তিৰ ধন লাভ কৰিব কৃষকে। পি এম কিষাণৰ যিটো 1ম কিস্তি, যিটো 11 নম্বৰ কিস্তি, সেইটো এই চলিত মাহতে, মানে আপোনালোকে এই মে' মাহতে এই 11 নম্বৰ কিস্তিটো লাভ কৰিব। বন্ধুসকল, আপোনালোকে লাভ কৰিব, সকলোৱে একাউণ্টলৈকে পঠিয়াব, কিন্তু আপোনালোকৰ লিষ্টৰ নামটো আছে নে নাই এইটো চেক কৰিব লাগিব। যদি লিষ্টৰ নামটো আছে কিন্তু তেতিয়াহে আপোনালোকে টকাখিনি লাভ কৰিব। যিহেতু বন্ধুসকল আগতে বহুতে কিছুমানে কিস্তি লাভ কৰা নাই, সেই কিস্তিসমূহ তেনেদৰে তেওঁলোকৰ লিষ্টত নাম নথকাৰ বাবে, যিহেতু ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলিছিল, তাৰ পাছত বহুতৰ নাম কৰ্তন হৈছিল, সেইবাবে তেওঁলোকে পাছৰ কিস্তিসমূহ লাভ কৰা নাই। বহুতে কৈ থাকে মই 10 নম্বৰ পোৱা নাই, 9 নম্বৰ পোৱা নাই। বন্ধুসকল, সেইবাবে বন্ধুসকল এতিয়া ই কিউ এছ চিটো হৈ আছে। আপোনালোকে যদি ই কে এছ চি কৰা নাই তেতিয়াহ'লে আপোনালোকে জলদি ই কিউ এছ চিটো কৰাই লওক। আপোনালোকে ই কিউ এছ চি কেনেদৰে কৰিব পাৰে আগতেও কৈছোঁ, হ'লেও মই নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে ইয়াৰ বাবে ভাল বিৱৰণ দাঙি ধৰিবলৈ চেষ্টা কৰিম। ই কিউ এছ চিৰ ওপৰত আপোনালোকক সবিশেষ কথাখিনি জনাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি ই কিউ এছ চি কৰা নাই জলদি ই কিউ এছ চি কৰা লওক। আপোনালোকৰ যিবিলাক আগৰ পে'মেণ্ট পাব লগা আছিল সেইসমূহ সোমাব আৰু নতুন পে'মেণ্টটো সোমাবলৈ আৰম্ভ কৰিব। বন্ধুসকল, এতিয়া আপোনালোকৰ যিটো 11 নম্বৰ কিস্তি আহিছে, সেই 11 নম্বৰ পাবলৈ হ'লে আপোনালোকে যিটো চেক কৰিবলৈ কৈছোঁ মই, আপোনালোকে এতিয়া কেনেদৰে চেক কৰিব পাৰিব, আপোনাৰ লিষ্টটোৰ নাম আছে নে কেনেদৰে চেক কৰিব পাৰিব, এই সম্পৰ্কত মই গোটেই কথাখিনি আপোনালোকক দেখাই দিছোঁ, বুজাই দিছোঁ, আপোনালোকে চাই লওক। হিতাধিকাৰীৰ তালিকাখন আপোনালোকে চাব লাগিব। হিতাধিকাৰীৰ তালিকাখন চাবলৈ হ'লে আপোনালোকে পি এম কিষাণ .gov.inত আপোনালোকে চাব পাৰিব। ইয়াত উল্লেখ কৰিছে হিতাধিকাৰীৰ তালিকা পি এম কিষাণ .gov.inত চাব পাৰিব। আপোনালোকে পি এম কিষাণ .gov.in বুলি আপোনালোকৰ মোবাইলত এটা ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি চাৰ্চ বাৰত চাৰ্চ কৰি দিব পি এম কিষাণ .gov.in। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে যি
যিটো পি এম কিষাণৰ অফিচিয়েল পেজ আছে, অফিচিয়েল ৱেবছাইট আছে, তাৰ জৰিয়তে আপোনালোকে সেই পেজটোলৈ প্ৰৱেশ কৰিব। পেজটোত যোৱাৰ পিছত আপোনালোকে কেনেকৈ চাব পাৰিব মই সেইখিনি গোটেইখিনি দেখাই দিছোঁ। ইয়াৰ উল্লেখ কৰিছে কেনেকৈ চাব পাৰিব হিতাধিকাৰী তালিকা। পি এম কিষাণৰ ৱেবছাইটত লগ ইন কৰিব লাগিব। আপোনালোকে পি এম কিষাণৰ যিটো ৱেবছাইটৰ কথা কৈছিলোঁ আগতে, সেই ৱেবছাইটটোত আপোনালোকে যাব লাগিব, পি এম কিষাণ ডট জি অ' ভি ডট ইন, সেই ৱেবছাইটটোত গৈ পেলাই আপোনালোকে লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পাছত আপোনালোকে ফাৰ্মাৰ কৰ্ণাৰ যিটো অপশ্যন আছে, আপোনালোকে তাত যোৱাৰ পিছত ফাৰ্মাৰ কৰ্ণাৰ এটা অপশ্যন দেখা পাব। সেই ফাৰ্মাৰ কৰ্ণাৰ অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব। আপোনালোক ফাৰ্মাৰ কৰ্ণাৰ অপশ্যনত ক্লিক কৰাৰ পাছত আপোনালোকে তাত বেনিফিচাৰী ষ্টেটাছ বুলি এটা অপশ্যন দেখা পাব। সেই অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব। বেনিফিচাৰী ষ্টেটাছ বুলি ওলাই থাকিব, সেই অপশ্যনত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। বেনিফিচাৰী ষ্টেটাছত আপোনালোকে ক্লিক কৰাৰ পাছতেই নিজৰ জিলাখন, আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগিব। তাৰপিছত আপোনালোকৰ যিটো ব্লক আছে, আপোনালোকৰ ব্লকটো আপোনালোকে ছিলেক্ট কৰিব লাগিব। তাৰপিছত আপোনালোকৰ যিখন গাঁও, আপোনাৰ গাঁওখনৰ নামটো, আপোনালোকে সেই গাঁওখনৰ নামটো বাছনি কৰিব লাগিব। ইয়াৰ উল্লেখ কৰিছে, আপোনালোকে দেখা পাইছে, ইয়াৰ পাছতেই মানে আপোনালোকে যিটো আপোনালোকৰ বেনিফিচিয়াৰী ষ্টেটাছ অপশ্যন আছে সেইটো ক্লিক কৰাৰ পাছতেই আপোনালোকে নিজৰ জিলাখন, ব্লকটো মানে উন্নয়ন খণ্ডটো, তাৰপিছত গাঁওখন বাছনি কৰিব লাগিব। আপোনালোকে ডিষ্ট্ৰিক্ট, ব্লক আৰু গাঁওখন ছিলেক্ট কৰাৰ পাছতেই গেট ৰিপৰ্ট বুলি এটা অপশ্যন পাব। আপোনালোকে সেই ছাইডতে পাই যাব গেট ৰিপৰ্ট বা গেট ডাটা তেনেদৰে থাকিব। আপোনালোকে সেই গেট ৰিপৰ্ট অপশ্যনটোত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে হিতাধিকাৰী তালিকাখন পাই যাব। আপোনালোকে হিতাধিকাৰী তালিকাখন পাই যাব। প্ৰথম পৃষ্ঠাত হয়তো 10 জনৰ নাম আহিব বা 15 জনৰ নাম আহিব, আপোনালোকে সেইটো বৃদ্ধিও কৰি ল'ব পাৰে। তাৰপিছত আপোনালোকে তাত এটা চাৰ্চ বাৰ থাকিব, আপোনাৰ নিজৰ নামটো তাত চাৰ্চ কৰি দিব পাৰে। আপোনাৰ নিজৰ নামটো চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ মুখৰ আগত আহি যাব। মই আগতেও এই প্ৰচেছটো দেখাইছোঁ আগৰ ভিডিঅ'সমূহত, আপোনালোকে যদি চোৱা নাই চাব পাৰে, বা আপোনালোকে যদি বিচাৰে ডাইৰেক্ট আপোনালোকৰ ৱেবছাইটত গৈ পেলাই কেনেদৰে চাব পাৰি সেই প্ৰচেছটো যদি আপোনালোকে চাব বিচাৰে কমেণ্ট কৰিব। নেক্সট এটা ভিডিঅ' যেতিয়া মই দেখাই দিব চেষ্টা কৰিম। এতিয়া মই আপোনালোকক এইখিনি মোৰ কথাৰ জৰিয়তে আপোনালোকক বুজাই দিব চেষ্টা কৰিছোঁ। আপোনালোকে গম পাইছে নিশ্চয়, আপোনালোকে গেট ডাটাৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তালিকাখন পাই যাব। আপোনালোকে হিতাধিকাৰী তালিকাখন চেক কৰিলে আপোনাৰ তাত নাম আছে, তাৰ পাছতো আপোনালোকৰ পে'মেণ্ট সোমোৱা নাই, 11 নম্বৰ পে'মেণ্টটো আপোনালোকে সোমোৱা নাই, তেতিয়া আপোনালোকে কি কৰিব? ইয়াত উল্লেখ কৰিছে, দেখা পাইছে, সমস্যা সন্মুখীন হ'লে ফোন কৰিব পাৰিব টোল ফ্ৰী নম্বৰত। আপোনালোকৰ যদি হিতাধিকাৰী তালিকাখনৰ নাম থকা পাছতো আপোনালোকৰ পে'মেণ্ট নোসোমায়, তেতিয়াহ'লে আপোনালোকৰ বাবে এটা নম্বৰ মুকলি কৰিছে চৰকাৰৰ ফালৰ পৰা। সেই নম্বৰটোৰ জৰিয়তে আপোনালোকে ফোন কৰি আপোনাৰ সমস্যাটো অৱগত কৰিব পাৰিব। তেওঁলোকৰ ফালৰ পৰা আপোনাৰ সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰিব। যদি আপোনালোকৰ সমাধান কৰিব প্ৰক্ৰিয়া অৱস্থাত থাকে, তেতিয়াহ'লে আপোনালোকৰ সমস্যাটো নিশ্চয় তেওঁলোকে সমাধান কৰিব। চ' টোল ফ্ৰী নাম্বাৰটো কি, সেই টোল ফ্ৰী নাম্বাৰটো আপোনালোকক মই এতিয়া দেখাই দিম এটা এটাকৈ। আপোনালোকে সেই টোল ফ্ৰী নাম্বাৰটো নোট কৰি থ'ব বা স্ক্ৰীনশ্বট মাৰি ৰাখিব। সেই টোল ফ্ৰী নাম্বাৰটোতে আপোনালোকে ফোন কৰিব। আপোনালোকৰ নাম থকা পাছতো যদি 11 নম্বৰ কিস্তিটো নোসোমায় বা আপোনালোকে আগৰ পে'মেণ্টসমূহ যদি পোৱা নাইকিয়া, তেতিয়াহ'লে আপোনালোকে সেই নাম্বাৰটোত ফোন কৰি আপোনালোকৰ সকলোখিনি কথা, আপোনালোকৰ সকলোখিনি সমস্যাৰ কথা অৱগত কৰিব পাৰিব। মই নাম্বাৰটো আপোনালোকক দেখাই দিছোঁ, আপোনালোকে চাই লওক। এইটোৱে হৈছে আপোনালোকে যিটো স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, এইটো নাম্বাৰটো 1800180051551। আকৌ এবাৰ কৈ দিছোঁ, 1800180051551। এই নম্বৰটোত ফোন কৰি সমস্যাৰ বিষয়ে জনাব পাৰিব। আপোনালোকে এই নম্বৰটোতে ফোন কৰিব আৰু ফোন কৰি আপোনাৰ যিটো সমস্যা হৈছে সেই সমস্যাটো অৱগত কৰিব পাৰিব আৰু সেই সমস্যাৰ সমাধান তেওঁলোকে কৰি দিব। আপোনালোকে আগত যদি কিস্তি পোৱা নাই, বহুতে মোক কমেণ্ট কৰি আছিল 9 নম্বৰ 10 নম্বৰ ইনষ্টলমেণ্ট পোৱা নাই, তেতিয়াহ'লে আপোনালোকে এই নাম্বাৰটোত ফোন কৰি আপোনাৰ সকলো সমস্যাৰ সমাধানৰ বাবে আপোনালোকে ফোন কৰক। আপোনাৰ সকলো সমস্যা সমাধান তেওঁলোকে কৰি দিব। আপোনালোকে 11 নম্বৰ কিস্তিটো পোৱাৰ পাছতো যদি আপোনালোকে আগৰ কিস্তিসমূহ পোৱা নাছিল, তেতিয়াহ'লে আপোনালোকে ফোন কৰক, এই নাম্বাৰটোত ফোন কৰক। 11 নম্বৰ কিস্তি সোমালেও ফোন কৰিব, যদি আগতে পোৱা নাছিল কিস্তি, আপোনালোকে ফোন কৰি আপোনাৰ সমস্যাৰ কথা অৱগত কৰক। আপোনাৰ নিশ্চয় সমস্যাটো তেওঁলোকে সমাধান কৰিব চেষ্টা কৰিব বা যদি পাৰে সমস্যা সমাধান কৰি দিব। আজি ভিডিঅ'টো ইমান আছিল, আপোনালোকে এইখিনি তথ্য দাঙি ধৰিব চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। থেংক ইউ।